স্বাগতম জানাইছো আজির এই অনুষ্ঠানলৈ আপোনালোক সকলোকে ভূতৰংক আৰু ভূতৰংক নিৰ্বাচনৰ দিন সমূহ চাপিছে কাইলৈ নিৰ্বাচন আয়োগৰ দল অসমলৈ আহিব গুৱাহাটীত উপস্থিত হ'ব দেশৰ নিৰ্বাচন আয়োগৰ এটা প্ৰতিনিধি দল তেওঁলোকে অসম চৰকাৰৰ হৈতে বিষয়ববীয়াসকলৰ হৈতে চৰকাৰী উপায়ুক্তসকলৰ হৈতে আয়ুক্তসকলৰ হৈতে বৈঠকত মিলিত হ'ব ইয়াত দুটা সিদ্ধান্ত লোৱা হ'ব প্ৰথম নিৰ্বাচন অসমত কেতিয়া অনুষ্ঠিত কৰিব পাৰে এই তাৰ এটা চূড়ান্ত ৰূপৰেখা ল'ব ৰাজ্য চৰকাৰৰ স্থিতি ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে জনাইছে যে নিৰ্বাচন আয়োগক জনাইছে যে এপ্ৰিলত বিহুৰ আগত অসমত নিৰ্বাচন হ'ব লাগে আৰু ৰাজ্য চৰকাৰৰ পৰা দুটা যদি তেওঁলোকে যি পৰামৰ্শ দিছে বা ৰাজ্য চৰকাৰে অনুৰোধ জনাইছে যে 5 এপ্ৰিল 10 এপ্ৰিল এনেকুৱা দুটা তাৰিখত এপ্ৰিল মাহৰ প্ৰথম দুটা সপ্তাহৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আইন শৃংখলা আইন শৃংখলাৰ ক্ষেত্ৰত ইতিমধ্যে অসমত 26 কোম্পানী কেন্দ্ৰীয় আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে নিৰাপত্তাজনিত কাৰণত অসমৰ পৰিস্থিতি যথেষ্ট উন্নত বুলি কোৱা হৈছে যদিও কাৰ নীতি ইতিমধ্যে বলবৎ কৰাৰ সম্ভাৱনা আছে আৰু সেয়েহে অতিৰিক্ত নিৰাপত্তাৰক্ষীৰ ব্যৱস্থা কৰিছে বিশেষ চৰকাৰে পদক্ষেপ হাতত লৈছে আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে বিজেপিয়ে যদিও প্ৰাৰ্থী তালিকা ঘোষণা কৰি যথেষ্ট আগত প্ৰচাৰ আৰম্ভ কৰিছে এতিয়ালৈকে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশ হোৱা নাই আৰু ভূপেন বৰাই আজি সাংবাদিকক কোৱা মতে কমেও ছদিন তেওঁ 150 ঘণ্টা বুলি কৈছে যে কমেও ছদিন আৰু দেৰি হ'ব পাৰে প্ৰাৰ্থী তালিকা প্ৰকাশত আৰু নিৰ্বাচনৰ দিন ঘোষণা কেতিয়া হ'ব আজি যি চৰকাৰী সূচী আছে এই চৰকাৰী সূচী অনুসৰি দেশৰ বিভিন্ন ৰাজ্যসমূহত প্ৰধানমন্ত্ৰীৰ 12 তাৰিখলৈকে কাৰ্যসূচী আছে উন্নয়নমূলক আঁচনি কাৰ্যসূচী আছে গতিকে এইটো কথা এটা ধাৰণা কৰিব পাৰি যে 12 তাৰিখৰ পিছতে নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিব সেই অনুসৰি হয়তো প্ৰধানমন্ত্ৰীয়ে আগতীয়াকৈ সূচী লৈছে গতিকে সেই সময়লৈকে নহ'ব গতিকে 12 তাৰিখে বিয়লিলৈ নহ'লে 13 তাৰিখ 14 তাৰিখৰ ভিতৰত নিৰ্বাচনৰ দিন ঘোষণা হ'ব এই গোটেইকেইটা কথাৰ লগে লগে এটা বিষয় এতিয়া হৈছে যে অসমত কাৰ কিমান শক্তি কোন কেনেদৰে আগবাঢ়ি আছে বিষয়টো আলোচনা কৰিম মোৰ সৈতে ইমৰাণ হুছেইন ডাঙৰীয়া আছে প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সম্পৰ্ক কলিতা ডাঙৰীয়া আছে AIDF প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুৰঞ্জন দত্ত ডাঙৰীয়া আছে বিজেপিৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুনীল ডেকা ডাঙৰীয়া আছে জেপিৰ অসম গণ পৰিষদৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে পুনম গগৈ ডাঙৰীয়ানী আছে আপৰ প্ৰতিনিধি আপোনাকো স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ বিষয়টো আলোচনা কৰিব বিচাৰিছোঁ মূলতঃ AIDF পৰা আপোনালোকে 3খনত প্ৰতিদ্বন্দ্বিতা কৰিব 2খনৰ প্ৰাৰ্থী আপোনালোকৰ প্ৰায় নিৰ্ধাৰিত হৈ আছে তৃতীয়খন আসন করিমগঞ্জ আসনখনত এতিয়াও আপোনালোকৰ প্ৰাৰ্থী হয়তো চূড়ান্ত হোৱা নাই 3খনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু কংগ্ৰেছৰ সৈতে বুজাপৰা কি হ'ব বা কেনেধৰণে আপোনালোকে এই সমগ্ৰ নিৰ্বাচনটোত এই ভূমিকা ল'ব কংগ্ৰেছে ইতিমধ্যে আপোনালোকক নাকচ কৰিছে আপোনালোকৰ পাতৰি আছে আপোনালোকৰ নেতাসকলক ককৰ্থনা কৰিছে আৰু এই নিৰ্বাচনত আপোনালোকৰ ভূমিকাটোৱে কংগ্ৰেছ আৰু বিজেপি দুয়োটা পক্ষৰ কোনে ভাল ফলাফল বেছি ভাল ফলাফল প্ৰদৰ্শন কৰিব তাত নিৰ্ণায়ক হ'ব হয় চাওক আপোনালোকে চব সকলোৱে জানে ইণ্ডিয়াটো নামটো পিছত হৈছে কিন্তু এই যিটো বিৰোধী ঐক্য আৰু বিজেপিৰ বিৰুদ্ধে NDAৰ বিৰুদ্ধে এজন কেণ্ডিডেট হ'ব লাগে এইটো প্ৰথম কুচকাৱাজ যেতিয়া হৈছিল তেতিয়া তাৰ এজন ৰূপকাৰ আমাৰ প্ৰেচিডেণ্ট নিজে আছিল সভাপতি মহোদয় যি হওক পিছত প্ৰথম মিটিংখনলৈ তেখেতক মাতি তেখেতক পোষ্টাৰ ছপা কৰাৰ পিছতো অসম প্ৰদেশ কংগ্ৰেছৰ হেঁচাত সেই তাৰ পৰা আমাক মানা কৰা হ'ল আমি পাটনাত আমি নগ'লোঁ কিন্তু এতিয়া আহি আহি যিটো অৱস্থা পাইছে এতিয়া আমি যিটো কংগ্ৰেছৰ যিটো অৱস্থা অসমত আমি দেখিছোঁ এতিয়া আমি কংগ্ৰেছক অন্যান্য ছিটত আমি কেনেকৈ ইণ্ডিয়াক সহায় কৰিম কি কথা আজি আমাৰ নেশ্যনেল চেণ্ট্ৰেল কাউন্সিলৰ সভা আছে তাত আমাৰ কিছুমান ৰাজনৈতিক ৰিজলিউশ্যন লোৱা হৈছে কিন্তু আমি AIUDFয়ে নিজা শক্তিৰে ধুবুৰী কৰিমগঞ্জ আৰু নগাঁৱত আমি অৱতীৰ্ণ হ'ম আৰু এই তিনিটা সমষ্টি আমি নিশ্চিতভাৱে জিকিম যিটো সমীকৰণে ইতিমধ্যে কৈছে আমিনুল ইছলাম ডাঙৰীয়া ইতিমধ্যে নগাঁৱত ঘোষণা হৈছে মোল্লা বদৰুদ্দিন আজমলটো আমাৰ আছেই সুপ্ৰিমো এক্সিষ্টিং তেওঁ ধুবুৰীৰ পৰা খেলিব আৰু জাষ্ট আমাৰ আজি চাগে ৰাতিপুৱা অহাকালিৰ ভিতৰত আমাৰ কৰিমগঞ্জ ছিটটো নাম আমাৰ ডিক্লেয়াৰ হৈ যাব দুজন প্ৰাৰ্থী আছে তাৰে এজন ডিক্লেয়াৰ হ'ব আৰু বাকী কংগ্ৰেছ আমি এটা কেৱল মাত্ৰ এটা সুধিব বিচাৰিছোঁ যে কৰিমগঞ্জত আপোনালোকে চিৰাজুদ্দিন আহমদৰ আজমলৰ কথাও ভাবিছে নেকি মই এতিয়া আমাৰ আজি নিৰ্বাচনী কমিটি ৰাতি বহিব আজিয়েই আমাৰ সিদ্ধান্ত হ'ব মই আজি এতিয়া ইয়াত যিকোনো এজন কেণ্ডিডেটৰ নাম কোৱা মোৰ কাৰণে উচিত নহ'ব কাৰণ যিহেতু মই তেওঁ মানে ৰেচত আছে নাই নাম ক'ব নালাগে মই আপোনাক কওঁ চাওক ৰেচত আমাৰ চব গোটেইকেইজন কাৰ্যকৰ্তা গোটেইকেইজন এজন গুৰুত্বপূৰ্ণ ব্যক্তি গোটেই তিনিওজন সেইকাৰণে ৰেচৰ কথাটোলৈ মই নাহোঁ আমাৰ আজি নিৰ্বাচনী কমিটি ৰাতি বহিব তাতে আমাৰ সিদ্ধান্ত হৈছে চাগে অহাকালি ৰাতিপুৱাৰ ভিতৰত আপোনালোকে নামটো ক্লিয়াৰ হৈ যাব আজি আৰু মই সেইখিনি নিয়ম মানি চলিব খুজিছোঁ বা যা হওক এতিয়া আপুনি চাওক আমি যি তিনিটাত
ফিলিম সেই তিনিটাত কোনোপধ্যে কংগ্ৰেছ ফেক্টৰ নহয়, তাত এই তিনিটাত আমাৰ ডাইৰেক্ট ফাইট হ'ব বিজেপিৰ লগত। সেইকাৰণে আমি আৰু যিহেতু আমাৰ তলৰ কংগ্ৰেছ কৰ্মীখিনি আমাক অলৰেডি কৈছে, তাৰ স্থানীয় বিধায়কসকলেও কৈছে কি ইয়াত কংগ্ৰেছী বিধায়কসকলে, সেইকাৰণে আমি এতিয়া কংগ্ৰেছক কোনো আক্ৰমণ ককথনা কৰাৰ কোনো যুক্তি নাই, আজি আমাৰ সিদ্ধান্তও হৈছে। আৰু এতিয়া কংগ্ৰেছৰ যিটো অৱস্থা, এই অৱস্থাত আৰু আমি কংগ্ৰেছক কি ক'ম, কংগ্ৰেছে আমাক যি গালি পাৰে পাৰিছে, আমি তেওঁলোকক আমি জেনেৰেল এমনিষ্টি ক্ষমা কৰি দিছোঁ আৰু তেওঁলোকক আমি শুভেচ্ছা দিছোঁ। বাকী 11টা চিটত য'তেই বিজেপিক ঘূৰাব পৰা পজিশ্যনত কংগ্ৰেছ আহিব বা ইণ্ডিয়া যিকোনো এলায়েন্সৰ পাৰ্টনাৰ আহিব, তেওঁলোকক আমাৰ ফালৰ পৰা সম্পূৰ্ণ সহায় কৰা হ'ব। আৰু যিহেতু আমাৰ বিজেপিৰ লগত ফাইট, সেইকাৰণে কংগ্ৰেছৰ তৃণমূলৰ কংগ্ৰেছী কৰ্মী হতাশ হৈ গৈছে, তেওঁলোকক আমাৰ নগাঁও ধুবুৰী কৰিমগঞ্জত আমাক কৈছে আমি আপোনাৰ লোকত আছোঁ, কংগ্ৰেছ যিহেতু নাই আমি ইয়াত UDFক জিকাব লাগিব বিজেপিৰ বিৰুদ্ধে। যিটো শব্দ ব্যৱহাৰ কৰিছে কংগ্ৰেছক জেনেৰেল এমনিষ্টি দিছে, সেইটো অকণমান কংগ্ৰেছৰ কাৰণে অপমানসূচক নহ'বনে? নাই, এইটো কেনেকৈ জেনেৰেল এমেনিষ্টি, আমাক ইমান আক্ৰমণ কৰিছে আমি তেওঁলোকক ক্ষমা কৰি দিছোঁ, কাৰণ কংগ্ৰেছৰ যিটো অৱস্থা এজন নিশকটীয়া এটা দলক আৰু কি ক'ম কওকচোন, সেইকাৰণে তেওঁলোকক আমি ৰাজ্যৰ প্ৰধান বিৰোধী দল আছোঁ। ৰাজ্যৰ প্ৰধান বিৰোধী দল, বিৰোধী দলকো তেওঁলোকৰ অৱস্থা চাওকচোন। ৰাতিপুৱা চিফ মিনিষ্টাৰ কয় কি আজি আহিম নেকি, মই তেওঁ কয় নাই নালাগে, এতিয়া নালাগে, মই লিষ্টখন চাই ল'ম, মই এডজাষ্ট কৰিলে তোমালোকক আনিম। এই অৱস্থাত আৰু কংগ্ৰেছক আমি কি ক'ম কওকচোন। ইমৰাণ ডাঙৰীয়া, যি লোকসভা নিৰ্বাচন আহিছে, এই লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দল সম্পূৰ্ণৰূপে প্ৰস্তুত। আমাৰ খুব কম সময়ৰ ভিতৰত আমাৰ দলৰ শীৰ্ষ নেতৃত্বই আমাৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব। আমি আত্মবিশ্বাসী এই যি নিৰ্বাচন হ'ব গৈ আছে, এই নিৰ্বাচনত ভাৰতবৰ্ষৰ লগতে অসমৰ ৰাইজে কংগ্ৰেছ দলক সমৰ্থন জনাব। আৰু ইতিমধ্যে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে বা UDF দলৰ প্ৰতিনিধিগৰাকীয়ে বিভিন্ন কথা কৈছে, বৰ হাস্যকৰ। UDFৰ দল দৰে এটা সাম্প্ৰদায়িক দলে, যিটো দল প্ৰত্যেকটো মুহূৰ্তত বিজেপি দলৰ কথাত উদ্ভৱ কৰে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথাত উঠা বহা কৰে, মুখ্যমন্ত্ৰীৰ চোতালবিধ বদৰুদ্দিন আজমল ডাঙৰীয়াই সকলো সিদ্ধান্ত লয়। আৰু এই যি লোকসভা নিৰ্বাচন আহি আছে, এই নিৰ্বাচনৰ যি প্ৰাৰ্থী তালিকা, এই প্ৰাৰ্থী তালিকা কোনটো সমষ্টিত কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব, কোন কোন সমষ্টিত কাক প্ৰাৰ্থী হিচাপে দিব, সেই তালিকা বদৰুদ্দিন আজমল ডাঙৰীয়াই নকৰে, সেই তালিকা ঘোষণা কৰিব, লিখি দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। আৰু তাৰপিছত তেখেতে কৈছে যে কংগ্ৰেছ দলক তেওঁ ক্ষমা কৰি দিছে, কংগ্ৰেছ দলক ক্ষমা কৰি দিব নালাগে, আপোনালোকক অসমৰ ৰাইজে এইবাৰ ক্ষমা নকৰে, বিশেষকৈ অসমৰ সংখ্যালঘু ৰাইজে এইবাৰ UDFক কোনো কাৰণে ক্ষমা নকৰে। তেখেতে কৈছে UDF কংগ্ৰেছ দল ফেক্টৰ নহয়। আপুনি দেখিব নগাঁও হওক বা বিভিন্ন অসমৰ যি নিৰ্বাচন আহিছে, এই নিৰ্বাচনত আপোনালোকে এটা উচিত শিক্ষা ৰাইজে দিব যে বিগত সময়ত আপোনালোকক কিয় আমি প্ৰত্যাখ্যান নকৰিম, আপোনালোকক আমি কিয় প্ৰত্যাখ্যান নকৰিম, ৰিজেক্ট নকৰিম, যে বিগত ৰাজ্যসভা নিৰ্বাচনত আপোনালোকৰ বিধায়কে দেশ দেশকে আমাৰ দলৰ প্ৰাৰ্থী ঘূৰাই দিলে, আপোনালোকৰ বিধায়কে আপোনালোকে আত্মবিশ্লেষণ আমি কৰিব লাগিব। কিন্তু যিহেতু তেখেতে আমি কংগ্ৰেছৰ অস্তিত্ব নাই বুলি কৈছে, কংগ্ৰেছৰ যিদিনে তেওঁলোকে উপলুঙা কৰিছে, এইকাৰণে মই ক'ব বাধ্য হৈছোঁ যে বিগত ৰাজ্যসভা নিৰ্বাচনত তেখেতসকলৰ এজন বিধায়কে আমাৰ বিজেপি দলৰ প্ৰাৰ্থীয়ে ভোট বিচৰাৰ তথ্য আমাৰ মাজত মজুত আছে, দীঘলীয়াকৈ ক'ব খুজিছোঁ নাই, বিগত সময়ত বহুত কথা কৈছোঁ। আৰু বিভিন্ন মই কৈছোঁ আমি আত্মবিশ্লেষণ আজি চাওক, আজি অসমৰ ৰাজনৈতিক যিটো প্ৰেক্ষাপট, এই প্ৰেক্ষাপট আপুনি যদি ক'ব যায়, যদি বিজেপি দলটো শক্তিশালী হ'ল হয়, আজি বিজেপি যথেষ্ট পুৰণি কৰ্মী আছে, আমাৰ মুখপাত্ৰ ডাঙৰীয়া তেখেতৰ যথেষ্ট পুৰণি, কিন্তু এই যথেষ্ট পুৰণি কৰ্মী সেইবিলাক থকাৰ পিছতো, বিজেপি দলৰ বেয়া সময় থকাৰ পিছতো কেৱল আমাৰ দলৰ বিধায়কসকলক কিয় দৰকাৰ হয়, আমাৰ দলৰ MLAসকলক কিয় দৰকাৰ হয়, তাৰ মানে আমি বুজিব পাৰিছোঁ যে ৰাইজে বুজিব পাৰিছে যে বিজেপি দল শক্তিশালী নহয়, বিজেপি দলৰ যিসকল পুৰণা নেতা কৰ্মী সেইসকলৰ ওপৰত হিমন্ত বিশ্ব শৰ্মা নেতাসকলক বাৰে বাৰে আক্ৰমণ হিমন্ত বিশ্ব শৰ্মাই অন ৰেকৰ্ড কৈছে যে ৰাহুল গান্ধী আহি পেলাই মোক অভ্যৰ্থনা কৰি গ'ল, আমাৰ বিভিন্ন কথা কৈ গ'ল, মই প্ৰমাণ কৰিছোঁ যে ৰাহুল গান্ধী ব্যৰ্থ, সেইকাৰণে আমি তেওঁলোকৰ দলত খহনীয়া হ'ব, তেওঁ ৰাহুল গান্ধী থকাৰ সময়তে কৈছে তেওঁলোকৰ এজেণ্ডাটো স্পষ্ট, পাৰ্টীয়ে কি বিচাৰিছে এইটো স্পষ্ট, আপোনালোকে কি বিচাৰিছে? মই পুনৰ কৈছোঁ যে বিজেপি দলে 5 বিধায়কৰ পৰা আজি এইটো অৱস্থা হৈছে, আজি কংগ্ৰেছ দলৰ ইমান দুৰৱস্থা হোৱা নাই, আমাৰ MLAসকল যাব পাৰে, আমাৰ কিছু নেতাসকল যাব পাৰে, আমাৰ যিসকল তৃণমূল কৰ্মী, এই কৰ্মীসকলৰ আজিও তেওঁলোকৰ যি মানসিক স্থিতি, তেওঁলোকৰ আজি অটুট আছে। আৰু বিগত অনাগত লোকসভা নিৰ্বাচনত আৰু দলৰ বিধায়কলৈ আমাৰ ক্ষতি নহয়, যদি তৃণমূল কৰ্মী যায় তেতিয়া ক্ষতি হ'ব। গতিকে আমি আশাবাদী, আমি নিশ্চিত যে এই নিৰ্বাচন আমি নিশ্চয় অসমৰ ৰাইজে বিজেপিক প্ৰত্যাখ্যান কৰিব, UDFৰ দৰে এটা সাম্প্ৰদায়িক দলক চিৰনামে উৎখাত কৰি কংগ্ৰেছ দলক সমৰ্থন নহ'ব। মই শাসকীয় পক্ষৰ ওচৰলৈ গৈছোঁ, এবাৰ আন দুজন প্ৰতিনিধিৰ ওচৰলৈ অহাৰ কৰে সুৰঞ্জন দত্ত। নহয়, মই কংগ্ৰেছৰ প্ৰতিনিধি দাদাৰ কথাত এটা কথা কওঁ, আপুনি বহুত বছৰ চাগে মোতকৈ আপুনি বেছি অভিজ্ঞ ৰাজনীতিত, ৰাজনীতি সংগঠনক লৈ পিনি চলে, সেইটোতো আপুনিও মানে সকলোৱে মানে,
দলত পুরোনা নতুন বলে কথা নাই আপনার নেতৃত্ব গন্ডগোল হয়েছে সেই কারণে এই পর্যায় পাইছে আমি এটা পুরনি নতুন বলে তো কথা নাই নয় বিজেপিত সেটা আপনাদের স্বচক্ষুকে গোটেবাসী লগতে ভারতবাসী দেখিছে বিজেপি এন ডি এর স্ট্রাকচারত আমার সরকার হয়েছে কেন্দ্র সরকার হয়েছে রাজ্য সরকার হয়েছে তারপর সর্বসাধারণ রাইজ রাইজেই গণতন্ত্রের রজা এই রাইজর যা আশা আকাঙ্ক্ষাবিল পূরণ করবছে কারণে বারে বারে রাইজে আঁকালি লৈছে এইবার আমার শ্লোগানটা আপনাদের দেখিছে আপনার পার্লিয়ামেন্টত আপনার নেতা কেন্দ্রীয় নেতায় কই দিলে আপ কি বার সার সব পার তারপর মোদীজিয়ে এই নেরেটিভটা আরম্ভ করেছে তো আপনাদের মনে প্রাণে যদি বস্তু দেখিছে সেইটুক আক পাকে পকানতে আমাক বদনাম করলে নহব ভারতীয় জনতা পার্টির যখন আমার জ্যেষ্ঠ নেতৃত্ব একটা কথা কই দো এটা মিসফায়ার কেবা কংগ্রেসের কারণে মানে ব্যাকফায়ার হয় খুব বেয়াকে হয় যাবার যে হঠাৎ একটা কংগ্রেস লিডারশিপে রাহুল গান্ধী ক্যাম্পেইন আরম্ভ করলে চকিদার চোরে গোটাই বিজেপিয়ে চকিদার বলে নিজকে চকিদার বলে নেগেটিভ চেঞ্জ করে পেলায় এবার কালি তেনেকা একটা দেখবলে পয়া গেল যে প্রধানমন্ত্রীর পরিয়াল নাই সন্তান নাই এনেক রাহুল গান্ধী আক্রমণ করলে আজি সবই মে মোদিকা পরিবার বলে একটা ক্যাম্পেইন আরম্ভ করেছে মোট সন্দেহ হয়েছে যে ব্যাকফায়ার করব নাকি বা এই ব্যাকফায়ার করার যে অবস্থালে গেছে এই বিজেপির যে পলিসি সব নেতা কর্মী মুখ্যমন্ত্রী আজি নিজের টুইটার হ্যান্ডেল বায়ো চেঞ্জ করে সলনি করে কেছে যে মোদিকা পরিবার এটা ব্যাকফায়ার করব ইয়াক রুধিবর কারণে কিমান যে কি স্ট্রেটেজি কংগ্রেসের আছে এতিয়ালৈকে অন্তত মূর চকুত পড়া নাই সুরঞ্জন মই খালি এটাই কম আপনার মানুষের আকাঙ্ক্ষা রাজনীতি করছে যেটা মানুষের মাজত থাকি তো আপনি করব লাগিব তো প্রতিজন মানুষের আকাঙ্ক্ষাবিল আপনাদের যদি সূক্ষ্মভাবে পর্যালোচনা করে তেতিয়া মই ভাবু এই ধরনের আপনার দলের পৰা বিশেষভাবে ভারতীয় জনতা পার্টি দললে যখন নেতা আহিছে তখনকর মানুষের মানবীয়তা যখন বেসিক কথা এই কথাখানি আপনাদের যরণে অপমানসূচক মন্তব্য করে দেশের এজন প্রধানমন্ত্রী তখন অকল ভারতীয় জনতা পার্টির প্রধানমন্ত্রী নহয় নয় মুখ্যমন্ত্রী মানে অপমানসূচকতকে ডর কথা হল যে যাবার নির্বাচন বিজেপিয়ে একটা সুযোগের সন্ধানত আছিল হয় হঠাৎ যেতিয়া চকিদার চোরে বলে বিজেপির প্লেটত একটা উপহার তুলি দিলে এবারও কিন্তু মোট সন্দেহ হয়েছে পরিয়ালের কথা এই বড় সেনসিটিভ ভারতীয় মানে পরিয়াল চরিয়ালের কথা অল্প স্পর্শকাতর ভাবে লয় হঠাৎ মুখ্যমন্ত্রীর সন্তান সন্ততি নাই কারণে প্রধানমন্ত্রী ক্ষমা করব দুঃখিত এনেকে কোয়ার পাছত আজি যেটু একটা ক্যাম্পেইন আরম্ভ হয়েছে মানে আপনাকে একটা কথা কম সাব যাবার চকিদার চোরে বলে আমি যে ক্যাম্পেইনটা চলালে যে চলাইছিলে আপনি বিলিভ করব শিক্ষক সমাজে বহুত শিক্ষক তেত শিক্ষকে সম্মুখত চকিদার লিখি লৈছিল সেইখিনিতো বিজেপির কার্যকর্তা নহয় এবার যেটা মোদিকা পরিবার আজি হবলে আজি আজি আপনি চাব দেশখনক পৃথিবীত কি ধরনের চকুরে মানুষে লওয়া আরম্ভ করেছে আমার অসমত এটা মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার কথা কোম অসমত যিসকলে রাজনীতির লগত পরোক্ষ বা প্রত্যক্ষভাবে জড়িত তেখেতে হিমন্ত বিশ্ব শর্মার ডাঙরিয়ার ডেডিকেশন আর যেটা রিজার্ভ ওরিয়েন্টেড যেখানে তেও কর্মসূচী বা কর্মপ্রণালী কর্মপদ্ধতি এইখিনিক মানুষে সন্মান জানাব লাগে তেও অসমৰ মুখ্যমন্ত্রী ভারতীয় জনতা পার্টির মুখ্যমন্ত্রী নহয় নয় ভারতীয় জনতা পার্টি তেও এজন সন্মানীয় বিধায়ক জালুকবাড়ি সমষ্টি তারপর বিধায়িনী দল তেও মুখ্যমন্ত্রী আমি যেহেতু রাইজে আমাক ভোটদান করে পিনি আমাক সংখ্যাগরিষ্ঠতা দিছে ভারতীয় জনতা পার্টিক বিধায়িনী দলের নেতা হিসাবে মুখ্যমন্ত্রী হয়েছে আর মুখ্যমন্ত্রী সমগ্র অসমৰ প্রতিজন নাগরিকর মুখ্যমন্ত্রী ভারতীয় জনতা পার্টির মুখ্যমন্ত্রী নহয় নয় অসমৰ ৰাইজে এইটো মৰ্মে মৰ্মে উপলব্ধি কৰিছে মোদী ডাঙৰীয়াক যি ধৰণে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে সমগ্ৰ ভাৰতবৰ্ষৰ সকলো ধৰণৰ যিখিনি আমি জাতি জনগোষ্ঠীৰ পৰা আৰম্ভ কৰিলোঁ ৰাজনৈতিক নেতাকো যিখিনি সন্মান আৰু যিখিনি তেওঁলোকৰ প্ৰাপ্য এইখিনি যি ধৰণে ৰাজনৈতিকভাৱে দিয়াৰ ব্যৱস্থা কৰিছে সেইফালে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াকক প্ৰধানমন্ত্ৰী অসমত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা কওক এইখিনিক ৰাইজে উপলব্ধি কৰিছে আৰু এতিয়া আপুনি চাব ৰাইজৰ এইখিনি আস্থাক ৰাখি ভাৰতীয় জনতা পাৰ্টিয়ে আজি কিমান দিনৰ আগতে আমাৰ প্ৰাৰ্থিত্বৰ কাৰণে ঘোষণা কৰিলে কংগ্ৰেছৰ বিলম্বিত হৈছে মই এই বিষয়ত আৰু ইমৰাণ হোসেনৰ ওচৰলৈ আহিম মই আহিছোঁ এবাৰ পুনম গগৈৰ ওচৰলৈ আপোনালোকৰ প্ৰাৰ্থী ঘোষণা কৰিছে আপোনালোকৰ তিনিজন প্ৰাৰ্থী প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা নাই বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে গতিকে কি হ'ব আপোনালোকৰ বাহিৰত আপোনালোকৰ মিত্ৰতা হৈছে এলায়েন্সৰ সৈতে কিন্তু ইয়াত আপোনালোকৰ আসন বুজাবুজি হোৱা নাই তাৰমানে তিনিখন আসনত কমপক্ষেও আপোনালোকৰ সংঘাত হ'ব
আমি এতিয়াও এইটো এতিয়ালৈকে যিহেতু কংগ্ৰেছে নিজৰ প্ৰাৰ্থিত্ব ঘোষণা কৰা নাই, কিন্তু আম আদমী পাৰ্টী আমি আগতেই আমি নিজৰ অৰ্গেনাইজেশ্যন বিল্ডিংটো আমাৰ যেনেকৈ সংগঠনটো মানে গঢ় লৈ উঠিছে সেই অনুসৰি আমাৰ আজিৰ দিনৰ এইটো মানে কাৰ্যসূচী নহয়। আগৰে পৰা আমাৰ সংগঠনমূলক যিখিনি কাম হৈ আছে সেই অনুসৰি আমাৰ প্ৰাৰ্থিত্ব ঘোষণা হৈছে আৰু এই প্ৰাৰ্থিত্বত আমাৰ আৰু কোনো সাল সলনি নহয়। বাকী যিখিনি আছে বাকী যিখিনি জেগা আছে সেইখিনি জেগাত আমি ইণ্ডিয়া এলায়েন্সৰ লগত এতিয়াও আছোঁ, তাতে আমি যিমানখিনি আমাৰ ফালৰ পৰা সহায় সহযোগিতা লাগিব আমি সিমানখিনি আমি অলৰেডি আমাৰ কাৰ্যকৰ্তাসকলৰ লগত আমাৰ আলোচনা হৈছে, তেখেতসকলক বুজাই দিয়া হৈছে যে ইণ্ডিয়া এলায়েন্সৰ লগত আমি এতিয়াও আছোঁ, কিন্তু এই তিনিটা ছিটত আমি খেলি প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ নহয় বা আপোচ নহয় নহয় আৰু যদি কংগ্ৰেছে ইয়াত প্ৰাৰ্থিত্ব দিয়ে কংগ্ৰেছে দিব পাৰে, কিন্তু এইকেইটা প্ৰাৰ্থী আমাৰ নিশ্চিত অলৰেডি হৈ গৈছে আৰু এইকেইটাত আমি স্বাৱলম্বীভাৱে আমি খেলিম আৰু ইয়াত আমি আমাৰ বিপৰীতে যিয়ে নাহক আমি প্ৰতিনিধিত্ব। কিন্তু এই কথাটো এনেকুৱা নহ'বনে যে এতিয়া ডিব্ৰুগড়ত আমি উদাহৰণস্বৰূপে ধৰিলোঁ সৰ্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী শক্তিশালী নেতা আৰু সৰ্বানন্দ সোণোৱালৰ আপুনি জনপ্ৰিয়তা নকচ কৰিব নোৱাৰে, আপোনালোকেও তাত এজন যুৱ নেতা প্ৰক্ষেপ কৰিছে, তেওঁ এটা উদীয়মান যুৱ নেতা হিচাপে তেওঁৰ পৰিচিতি লাভ কৰিছে মনোজ দানৰ। কিন্তু এতিয়া যদি আপোনালোকৰ লগত এজন কংগ্ৰেছৰ প্ৰাৰ্থীও থাকে, সৰ্বানন্দ সোণোৱাল এনেই শক্তিশালী অৱস্থাত আছে, যদি কংগ্ৰেছৰ এজন প্ৰাৰ্থী দি বা এলায়েন্সৰ পৰা লুৰীণ গগৈৰ নাম চৰ্চাত আহিছে যদি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰে ভোট বিভাজন হয় আৰু সৰ্বানন্দ সোণোৱালক অধিক সহায়হে নকৰিবনে? আমাৰ কিছুমান পাৰ্টীৰ কিছুমান ৰুলছ আছে ৰেগুলেশ্যন আছে আৰু সেই অনুসৰি আমাৰ যিটো ৰিচাৰ্চ কৰা হৈছে সেই অনুসৰি আপুনিও জানে আমাৰ ডিব্ৰুগড় সমষ্টিৰ জনগাঁথনি কেনেকুৱা আৰু সেই ক্ষেত্ৰত মনোজ ধানোৱাৰ ডাঙৰীয়া এজন শিক্ষিত যুৱক হয়, তেখেত উদ্যমান যুৱক হয়, তেখেতসকলে যেনেকুৱা ধৰণৰ লিডাৰশ্বিপ তেখেতে দেখাইছে আৰু যিধৰণে তেওঁ কাম কৰিছে তেওঁক বহুত মানুহে আঁকোৱালি লৈছে আৰু সেইবাবে মই ক'ব বিচাৰোঁ যে যদিও নেকি ইয়াত মানে আগতেও কথাবিলাক বিবেচনা কৰা হৈছিলে আমাৰ যিটো আজিজন প্ৰাৰ্থী আইডিয়েল হিচাপে আমাৰ যিখন আমাৰ সংবিধান আছে আমাৰ পাৰ্টীৰ সেই অনুসৰি অনুজ ডাঙৰীয়াক আমি উঠাই আনিছোঁ আৰু তেখেতে প্ৰাৰ্থিত্ব দিব। লুৰীণজ্যোতি গগৈ প্ৰাৰ্থী হ'লে আপোনালোক মুখামুখি প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আমি অনুগ্ৰহ কৰিব বিচাৰিম যে লুৰীণজ্যোতি ডাঙৰীয়াও এজন ভাল নেতা হয়, তেখেতে যদি অন্য কোনো সমষ্টিৰ পৰা খেলে আমি নিশ্চয়কৈ সহযোগিতা চলিছে। অৱশ্যে লুৰীণজ্যোতি গগৈ মুখলৈ একো কথা কোৱা নাই, এই সময়ছোৱাত এইবোৰ কথা সঁচা নহ'বও পাৰে মিছাও হ'ব পাৰে। আহিছোঁ মই অসম গণ পৰিষদৰ প্ৰতিনিধি হয় না অসম গণ পৰিষদৰ পৰা প্ৰথমতে আপোনালোকৰ দুজন প্ৰাৰ্থী আমাৰ দুজন প্ৰাৰ্থী আমি দুজন প্ৰাৰ্থী হিচাপে নকওঁ আমি এন ডি হিচাপে কওঁ যে আমাৰ তিনিটা দল তাৰপিছত আপোনালোকৰ দলৰ নাম দুটা ভাৰতীয় জনতা পাৰ্টি মানে অসম পাৰ্টি নাম আৰু বি পি এল আমাৰ পাৰ্টি দুজন অতি শীঘ্ৰে আমাৰ ঘোষণা কৰা হ'ব। দিগদাৰ হৈছে নাই দিগদাৰ একো হোৱা নাই চাওক মানে বৰপেটাত ফণীভূষণ চৌধুৰী ঘৰৰ সন্মুখত সাংঘাতিক মানে হাই ভল্টেজ মানে এইটো কথা যে ফণীভূষণ চৌধুৰীৰ কেণ্ডিডেটটো নাম ওলোৱাৰ লগে লগে তাৰে বঙাইগাঁও ৰাইজে ভাবিছে যে তেওঁলোকে বিধায়কটো বেছি দৰকাৰ তেওঁলোকৰ কাৰণে, কাৰণ ফণীভূষণ চৌধুৰী প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে যায় অন্তৰত আছে ফণীভূষণ চৌধুৰী, সেইকাৰণে ফণীভূষণ চৌধুৰীক তেওঁলোকে সাংসদত পঠোৱাতকৈ বিধায়ক হিচাপে ৰখাটো বিচাৰে, কিন্তু এইটো দলে সিদ্ধান্ত গ্ৰহণ কৰিব যে কাক প্ৰাৰ্থিত্ব দিব। কিন্তু মই ডাঙৰীয়া মই দুটামান কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকৰ এই মঞ্চতে মানে এই মঞ্চতে মোক কিছুদিন আগতে সোধা হৈছিল যে অসম গণ পৰিষদ দলৰ পৰা সেইখিনি সময়ত ভূপেন বৰা ডাঙৰীয়াই মানে প্ৰেছ মিট দি পেলাই কৈছিল যে অসম গণ পৰিষদ দলৰ বহুকেইজন ডাঙৰ ডাঙৰ নেতা আমাৰ দলে যোগদান কৰিব, নামো কৈ দিছিল কেইটামান নেতাৰ। কিন্তু মই সেইদিনাখন আপোনালোকৰ মঞ্চতে কৈ গৈছিলোঁ যে কোনো মূৰ্খ নহয় আজিৰ তাৰিখত কংগ্ৰেছক যোগদান কৰিব, আমাৰ দলৰ কোনে যোগদান নকৰে আৰু সেইটো মানে পিছত বাস্তৱত পৰিণত হৈছিল কোনে যোগদান কৰা নাছিল তেওঁলোকৰ মুখ সেমেকি গৈছিল। ইয়াৰ কাৰণটো মই কৈছিলোঁ যে ডিলিমিটেশ্যন আফটাৰ ডিলিমিটেশ্যন কংগ্ৰেছ দলটোৱে যিটো কথা ভাবিছে যে বেলেগ দলৰ পৰা আহি তেওঁলোকৰ তাত যোগদান কৰিব সেইটো সম্পূৰ্ণ মিথ্যা, এইকাৰণে যে ডিলিমিটেশ্যনৰ পিছত আজি আপুনি দেখিলে যে লাহে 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 কংগ্ৰেছৰ যিসকল বিধায়ক তেওঁলোকে ভাবিলে যে আমাৰ ইয়াত ভৱিষ্যতে কোনো ৰাজনৈতিক কোনো তেওঁলোকৰ ভৱিষ্যত নাই, যিটো যদি কংগ্ৰেছৰ ৰাজনৈতিক ভৱিষ্যত নাই তেওঁলোকৰ নিজৰ ৰাজনৈতিক সুৰক্ষাৰ কাৰণে তেওঁলোকে আন আন দলত যোগদান কৰিছে, বেছিভাগ বিজেপিত যোগদান কৰিছে, এইটো প্ৰেক্টিকেল কথা। মই দুটামান কথাই তাকে ক'ব বিচাৰিছোঁ যে চাওক যে যেতিয়া কংগ্ৰেছৰ সেই নেতাবিলাক বেলেগ বেলেগ দললৈ গৈছে আমাৰ দললৈ আহিবলৈ চেষ্টা কৰিছে, এতিয়া অসমত এনেকুৱা এটা পৰিৱেশ ৰচনা হৈছে আজিৰ পৰা এবছৰ মান আগৰ পৰা মই বৰাকৰ দায়িত্বত আছোঁ, বৰাকত মই গৈ দেখিছোঁ যে UDFৰ পৰিচালন বহুত বেয়া, মই নিজে এখন মিটিঙত গৈছোঁ মোৰ মিটিংখনত মানুহ হৈছে 300 আৰু বদৰুদ্দিন আজমলৰ মিটিঙত হৈছে তেওঁ UDFৰ প্ৰধান 179 জন, সেইদিনাখন তেওঁ তাত গালি পাৰিছে বিধায়ককেইজনক যে ইয়াত 179 জন মানুহ হ'ল মই এজন চুপ্ৰিমো হয়,
ইউডিএফৰ গতিকে মই নিজে দেখিছোঁ যে বৰাকত তেওঁলোকৰ অৱস্থা বেয়া অকল বৰাক নহয় সমগ্ৰ অসমত আজি সংখ্যালঘু ৰাইজে ইউডিএফক কিয় বেয়া পাইছে মই নাজানো সেইটো তেওঁলোকে জানিব কিন্তু এইবাৰ সংখ্যালঘু ৰাইজে ভাবিছিল যে কংগ্ৰেছক তেওঁলোকে ছাপৰ্ট কৰিব কংগ্ৰেছক এইবাৰ জিকাব আৰু কংগ্ৰেছ আশা কৰিছিল যে তিনিখন আসন অসম পাব কিন্তু কংগ্ৰেছৰ চৰিত্ৰটো লাহে লাহে কংগ্ৰেছৰ লিডাৰবিলাকৰ চৰিত্ৰটো মানুহবিলাকৰ আস্থাটো হেৰাই পেলাইছে তেওঁলোকে আৰু সেইকাৰণে মই দেখিছো যে বহুত সংখ্যালঘু অঞ্চলৰ ৰাইজৰ তাত যাওঁতে আমি কৈছে তেওঁ আপোনালোকৰ অৱস্থা খুব ভাল নহয় আপোনালোকৰ আগামৰ বিধায়ক আছিল সোনাইৰ পৰা গোপৰ টিকেটত জয় হৈ আহিছিল বৰাক উপত্যকাতে মই সেই কথা তাৰপিছত আপোনালোক বৰাক উপত্যকাত শূন্যলৈ হল শূন্যৰ পৰা অৰ্গেনাইজেশ্যন কৰিবলগীয়া হৈছে আমিতো আজিৰ পৰা নহয় ছাইদুল ইছলাম চৌধুৰী ঢুকোৱাৰ পিছৰ পৰাই আমাৰ অৱস্থাটো খুব ভাল নহয় কিন্তু আমি লাহে লাহে আমি গ্ৰ' কৰিছোঁ তিনি চাৰিজন আপোনালোকৰ স্বাভাৱিক সংখ্যা আছে লাহে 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 গ্ৰ' কৰিছোঁ আৰু আজিৰ তাৰিখত মই এইটো কথা কৈছোঁ যে সংখ্যালঘু ৰাইজে এইটো কথা উপলব্ধি কৰিছে যিহেতু আৰু আনাডাৰ ফিফটিন ইয়াৰ্ছ বা টুৱেণ্টি ইয়াৰ্ছ যিহেতু ইয়াত ভাৰতীয় জনতা পাৰ্টি চৰকাৰ থাকিব যিহেতু অসম গণ পৰিষদ ধৰ্মনিৰপেক্ষ আঞ্চলিক ৰাজনৈতিক দল গতিকে সংখ্যালঘু ৰাইজে লাহে লাহে কিন্তু অসম গণ পৰিষদৰ পৰা ধাৱমান হৈছে যিটো আপুনি কৈছে ছিদ্দিক আহমেদ আব্দুল ৰচিদ মণ্ডল এওঁলোকৰ কংগ্ৰেছৰ এজন বিধায়ক তেওঁ নিজে কৈছে যে আঞ্চলিক দলক শক্তিশালী কৰিব লাগে কংগ্ৰেছৰ বিধায়ক হৈ আছে ভূপেন বৰা তালিকালৈ গোৱালিয়ৰলৈ গৈছে তাতে জিতেন্দ্ৰ সিঙক লগ পাব ৰাহুল গান্ধীক লগ পাব এতিয়া এনেকুৱা এটা কথা ওলাইছে যে ভাৰতৰ সভাপতিসকল তালিকালৈ গৈ আছে ৰাহুল গান্ধী আগে আগে খোজকাঢ়ি গৈ আছে পিছে পিছে তালিকালৈ গৈ আছে এপ্ৰুভেল নাহে নাহে এটলিষ্ট এটা ৰাজনৈতিক দল এটাত এই গোৱালিয়ৰ ইন্দোৰ কৰি থকাতকৈ দেলহিলৈকে বাৰু ঠিক আছে হাইকমাণ্ড আছে তাত দলত গান্ধী পৰিয়ালেই হওক যাৰ পৰাই হওক তাৰ এটা মেকানিজিম থকা উচিত কিন্তু কেৱল মাত্ৰ ৰাহুল গান্ধী ন্যায় যাত্ৰা চলি আছে এই সময়ত টিকেট দিব লাগিব আগতেই জানে এটা মেকানিজিম আৰু তেওঁ প্ৰত্যক্ষভাৱে দলৰ সভাপতি নহয় দলৰ সিদ্ধান্ত যদি আপুনি গণতান্ত্ৰিকভাৱে চাই তেনেহ'লে ডিচিশ্যন মেকিং পাৱাৰটো ৰাহুল গান্ধীৰ পৰিৱৰ্তে মল্লিকাৰ্জুন খাৰ্গেৰ ওপৰত আছে আচলতে বিজেপি দলে দলৰ দৰে এটা বা এখন চৰকাৰৰ বিৰুদ্ধে যুদ্ধ কৰিব লগা লাগিব হ'লে আমি কিছুমান কৌশলগত কাৰণত কিছুমান আমি সিদ্ধান্ত লোৱাত পলম হোৱাটো স্বাভাৱিক আৰু চাওক আজি মই আকৌ কৈছোঁ বিজেপি চৰকাৰখনে প্ৰত্যেকটো মুহূৰ্ততে প্ৰত্যেকটো এজেঞ্চিক তেওঁলোকে মিছগাইড কৰিছে মই বাছ যদি আমাৰ লগত কোনোবা এলায়েন্সত আহে লগে লগে তেওঁলোকে ই ডি পঠিয়াই দিয়ে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া সাতখন সমন দিলে আপোনাৰ হেৰি অখিলেশ যাদৱক যেতিয়া আমাৰ ইণ্ডিয়া এলায়েন্সত তেখেত চামিল হৈ গ'ল লগে লগে তেওঁলোকে চি বি আই চমন পঠিয়াই দিলে ইত্যাদি বহুত কথা ইমানবিলাক ক'ব খোজা নাই কিন্তু আজি চাওক যদি আমি এই খুব কম সময়ৰ ভিতৰত আমাৰ দলে সিদ্ধান্ত ল'ব যিটো ইণ্ডিয়া এলায়েন্স হৈছে এই ইণ্ডিয়া এলায়েন্সত ভাঙিৰ বাবে প্ৰত্যেকটো মুহূৰ্ততে বিজেপিৰ দল তথা চৰকাৰখনে আপ্ৰাণ প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু তেওঁলোকৰ যি দিবা স্বপ্ন যে ইণ্ডিয়াত ভাঙোন সৃষ্টি হ'ব এইটো অসম্ভৱ অতি কম সময়ৰ ভিতৰতে জল জল পট পট হৈ উঠিব যে ভাৰতবৰ্ষত ইণ্ডিয়াৰ নেতৃত্বত 2024 যি লোকসভা নিৰ্বাচন এই নিৰ্বাচন কংগ্ৰেছ দলে ভাল ফলাফল প্ৰদৰ্শন কৰিব আজি ভাৰতবৰ্ষৰ ৰাইজে অধীৰ আগ্ৰহে বাট চাই আছে যে কেতিয়ালৈকে তেওঁলোকে কৌৰৱ পণ্ডা ঘোষণা হ'ব আজি ভাৰতবৰ্ষৰ যি অৰ্থনীতি অৰ্থনীতিৰ কথা ক'ব নাযায় আজি অসম ভাৰতবৰ্ষৰ ৰাইজক সমস্ত সকলো ক্ষেত্ৰতে এই বিজেপিৰ দল আৰু চৰকাৰখনে পতা অনা প্ৰবঞ্চনা কৰিলে গতিকে ৰাইজে যোগ্য প্ৰত্যুত্তৰ দিব আৰু আমাৰ দলে অতি শীঘ্ৰে প্ৰাৰ্থীসমূহ ঘোষণা কৰিব আৰু ৰাহুল গান্ধী ডাঙৰীয়া যিটো ন্যায় যাত্ৰাত ব্যস্ত আছে গতিকে ন্যায় যাত্ৰাটো আমাৰ সফল হ'ব লাগিব তাৰ লগতো কিছু কথা আছে ভাৰতবৰ্ষৰ ৰাইজক ন্যায় দিব লাগিব গতিকে ৰাহুল গান্ধী তাক লগ পাবৰ কাৰণে ভূপেন বৰা ডাঙৰীয়া তালৈ যোৱাটো অস্বাভাৱিক কথা নহয় তাত বিভিন্ন কথা তালিকালৈ পিছে পিছে ঘূৰি গোটেই ভাৰতৰ প্ৰায় গোটেই দেশখনৰ নেতাই কোনোবাইতো এনেধৰণে এটা ৰাজনৈতিক টিপ্পনী কৰিছে যে মহাত্মা গান্ধীয়ে নিমখ দাণ্ডি যাত্ৰা কৰিছিল ৰাহুল গান্ধীৰ লগে লগে সভাপতিসকলে লিষ্ট যাত্ৰা কৰি আছে মানে ইমান এটা পলিটিকেল ৰাজনৈতিকভাৱে এটা কৌতুক হ'বলৈ দিয়া দিব পৰ্যায়লৈকে কিয় লৈছে মূল সিদ্ধান্ত প্ৰায় বেকফেয়াৰ কৰে আমাৰ চি চি মিটিং শক্তিশালীভাৱে যদি আপোনালোকে সিদ্ধান্ত লৈ এটা কথাটো আপোনালোকে স্বীকাৰ কৰে যে নৰেন্দ্ৰ মোদী এজন শক্তিশালী আৰু যথেষ্ট একদম নিজৰ দৃষ্টিৰ তল থকা ব্যক্তি তেওঁৰ বিৰুদ্ধে শক্তিশালীভাৱে যুঁজিব লাগিব তাত যদি আপোনালোকে আগৰবাৰ যেনেকৈ চকীদাৰ বেকফায়াৰ কৰিলে আজি মই এতিয়ালৈকে কংগ্ৰেছৰ কোনো কাউণ্টাৰ ষ্ট্ৰেটেজি দেখা নাই কিন্তু আজি মে মোদিকা পৰিবাৰ বুলি কৈ তেওঁলোকে যিটো কেম্পেইন কৰিছে বিজেপি সেইটো আপোনালোকে কাউণ্টাৰ কৰিব লাগিছিল কিন্তু যাত্ৰা কৰি থাকোঁতেই যদি তালিকা লৈ থাকোঁতেই যদি হৈ যায় ডাইৰেক্টলি তালিকা লৈ যোৱা কথাটো ক'লে ভুল হ'ব তাতে ৰাহুল গান্ধী ডাঙৰীয়া ভূপেন বৰাই আমাৰ যিখন চি ই তাত আমি তেখেতৰ পৰা পৰামৰ্শ ল'ব পাৰোঁ তাত সিদ্ধান্ত গ্ৰহণ নহয় সিদ্ধান্ত গ্ৰহণ কৰিব যিখন চি ই চি মিটিং ডিলিট হ'ব তাত আমাৰ দলৰ সভাপতি থাকিব চি এল পি লিডাৰ থাকিব আমাৰ অসমৰ ইনচাৰ্জ জিতেন্দ্ৰ সিং ডাঙৰীয়া থাকিব তাত সিদ্ধান্ত ল'ব সেইটো এটা ভুল ধাৰণা এইটো মই বিশেষ ক'ব খোজা নাই
মই এই সমগ্র বিষয়টো অত্যন্ত ৰাজনৈতিকভাৱে এটা নিৰ্বাচনৰ মুখত বিভিন্ন কথা আহিব কিন্তু মই এবাৰ এআইডি ফৰছলৈ গৈছো এতিয়া মূল কথাটো হল যে আপোনালোকে সমালোচনা নকৰো নকৰো বুলি কংগ্ৰেছক যথেষ্ট সমালোচনা কৰিছে কিন্তু কংগ্ৰেছে এই কথাটো বারে বারে অভিযোগ কৰিছে ইমৰাত হোসেনেও কৈছে যে আপোনালোকে বিজেপিৰ হৈ কাম কৰি আছে চাওক তেখেতে আমাক আশীৰ্বাদ দি আছে কংগ্ৰেছে যিমানে এ আই ডি এফক বিজেপিৰ বি টিম বিজেপিৰ হৈ কাম কৰিছে মুখ্যমন্ত্ৰীয়ে ক'লে মোলনা বৰদিনাজমলে সেই লিষ্টখন দিব তেওঁলোকে যিমানেই ক'ব সিমানে ইউ ডি এফৰ ভোট বাঢ়িব সেইকাৰণে তেখেতে কৈছে মই খুব ভাল পাইছোঁ আৰু আমি ইচ্ছা কৰিম কংগ্ৰেছে যাতে ইউ ডি এফক এটেক কৰা ষ্ট্ৰেটেজিটো মেইনটেইন ৰাখে আমি নকৰোঁ তেখেতক এটেক কাৰণ কিয় আমি তেওঁলোকৰ যিখিনি কৰ্মী আছে তলত তেওঁলোকক কংগ্ৰেছ কৰি আছে তেওঁলোকক আমি সন্মান কৰিম আৰু তেওঁলোকৰ সন্মান তৃণমূল পৰ্যায়ৰ কৰ্মীক সন্মানতহে আমি কংগ্ৰেছক এটেক নকৰোঁ কাৰণ এনেও কংগ্ৰেছ নিশকটীয়া হৈছে প্ৰথম কথা সেইটো মানুহে নোট কৰিব দ্বিতীয় কথা আমাৰ এ জি পিৰ মুখপাত্ৰগৰাকীয়ে যিবোৰ কথা ক'লে কি তেখেতৰ সভাত 300 লোক মানে ব্যক্তি হৈছিল আৰু কৰিমগঞ্জত এ আই ইউ ডি এফৰ সুপ্ৰিমৰ সভাত 179 শ্ৰোতা আহিছিল নিশ্চয় এ আই কৰিমগঞ্জ লোকসভা হাইলাকান্দি জিলাৰ ভোটাৰ আৰু ৱৰ্কাৰেও এইটো নোট নিশ্চয় কৰি ল'ব কি এগৰাকী এ জি পিৰ নেতাৰ কৰ্মীত নেতাৰ মিটিঙতকৈ মোলনা বদৰুদ্দিনাজমলৰ মিটিঙত কম মানুহ হৈছে বুলি তেখেতে এটা টিভিত তেওঁ ক্লেইম কৰিছে আৰু সেই ক্লেইমটো নিশ্চয় মই ইয়াৰ জৰিয়তে কৰিমগঞ্জৰ ভোটাৰ আৰু কৰিমগঞ্জৰ ৱৰ্কাৰক মই ক'ব বিচাৰিছোঁ মই তেখেতৰ লগত তৰ্ক বিতৰ্কত যাব বিচৰা নাই কি আপোনালোকে এইটো নোট কৰিব আৰু তাৰপিছত আজি মই দুটামান কথা তেখেতে কৈছে আমাৰ কংগ্ৰেছৰ প্ৰবক্তাগৰাকীয়ে কি ৰাজ্যসভাৰ কথা কৈছে কিবা কৈছে আজি তেওঁলোকৰ দুগৰাকী কাৰ্যকৰী সভাপতি বিশেষকৈ কমলাক্ষ দেৱ পুৰখাস্তই কৈছে কি মই ৰাধেশ্যাম বিশ্বাসক এম পি হৰোৱাৰ কাৰণে মই বিজেপিৰ হৈ কাম কৰি আছিলোঁ কংগ্ৰেছ থাকোঁতেও আৰু তাত 120,000 ভোট কংগ্ৰেছে পাইছে আৰু ৰাধেশ্যাম বিশ্বাস মাত্ৰ 20,000 ভোটত হাৰিছে যিটো আমাৰ এক্সিষ্টিং এম পি আছিলে প্ৰথম কথা দ্বিতীয় কথা নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু নগাঁৱৰ কলিয়াবৰত আমি টিকেট দিয়া নাই কাকো আৰু তাত বিজেপিক হৰুৱাই কংগ্ৰেছক জিকাত সুবিধা কৰি দিছোঁ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব 2021ত এ আই ইউ ডি এফে 14খন টকা চিট থকাৰ পিছত কংগ্ৰেছৰ লগত 13খন আসন লৈ আমি এলায়েন্স কৰিছোঁ সেইকাৰণে কিছু অথেণ্টিক কথা ক'ব লাগিব এই এনেকুৱা যদি কৈ থাকে কি বিজেপিৰ বি টিম আৰু কংগ্ৰেছৰ লোক বিজেপিলৈ গৈ থাকে তেতিয়াহ'লে তেওঁ কৈ থকা এই কথাখিনি আমাৰ কাৰণে আশীৰ্বাদ হ'ব সেইকাৰণে আমি গোটেই কথাখিনি ৰাইজলৈ এৰি দিছোঁ আৰু ৰাইজে বুজি পাইছে আৰু আমি কেতিয়াও নকওঁ কি আম আদমি পাৰ্টীক কেতিয়াও নকওঁ তেওঁ 3খন আসন কাৰণে কেজৰিৱাল বিজেপিৰ বি টিম কেতিয়াও নকওঁ ৰাজনৈতিক দল দিব পাৰে ঠিক তেনেকৈ আমাৰ এটা গণতান্ত্ৰিক দেশ কেতিয়াবা এনেকুৱাও হয় আমি এতিয়া কেতিয়াবা দেখোঁ যে বাও দলসমূহ অসমৰ বহু সমষ্টিত 12,000-13,000 প্ৰাৰ্থী পায় কেতিয়াবা দুই এবাৰ আমিও সুধিছোঁ যে কিয় দিয়ে কৈছে নহয় আমাৰ মানুহখিনিয়েতো চিম্বল কোনোবা এটাত ভোট দিব লাগিব আমাৰ তাত এবাৰ নিদি বেলেগৰ চিম্বলত ভোট দিলে অসমত মই বহুত কথা ওলাই বহুত দিন পিছত কৈছোঁ বাওঁপন্থীৰ দলসমূহে গেৰাণ্টি দিয়ে কি আমি ইমান হাজাৰ ইমান শ ইমানটা ভোট পাম বাঢ়িব পাৰে নকমে তেওঁলোকৰ মানে অৰ্গেনাইজেশ্যন ইমান ভাল সেইকাৰণে দিয়ে মই অকল সেইটো কথা কোৱা নাই পপুলিষ্ট আমিতো আমি চেণ্টাৰটো লেফ্ট তথাপিও আমি এটা আমিও পপুলিষ্ট পাৰ্টি পপুলাৰ ভোটাৰ আমাৰ পপুলাৰ ভোটাৰ আছে আৰু সেই পপুলাৰ ভোটাৰখিনিৰ ওপৰত আমি বেছ কৰি আছোঁ তেওঁলোকে আমাক আগতে বৰপেটা ধুবুৰী কৰিমগঞ্জ দি থৈছে এম পি হিচাপে ঠিক তেনেকৈ আমাৰ ৰহা ঢিং ৰূপহীত আমি এম এল এ জিকি থৈছোঁ আমাৰ 11 চনত বটদ্ৰৱা ছিটটো কেবিনেট মন্ত্ৰীৰ লগত আমি মাত্ৰ 131টা ভোটত হাৰিছোঁ আমাৰ এম এল এ মতিউৰ ৰহমান ঠিক তেনেকৈ এইটোতো আমাৰ সংগঠন থকা সমষ্টি কৰিমগঞ্জত আমি এম পি জিকি থৈছোঁ আৰু আপুনি অকল এইবাৰ যোৱা 1914 জিকাই নহয় 2009 চনত ৰাজেশ মাল্লা মাত্ৰ 10,000 ভোটত হাৰিছে আমাৰ এম পি কৰিমগঞ্জত সেইকাৰণে কৰিমগঞ্জ সমষ্টিত আমাৰ যিটো আমাৰ লিগেচি ধুবুৰীততো আমি একেৰাহে 3বাৰ জিকিছোঁ আৰু নগাঁৱত এতিয়া আমাৰ যিটো ভেটি আমি শক্তিশালী হৈছে আমাৰ ভেটি বেছি শক্তিশালী আৰু হৈছে সেইকাৰণে কংগ্ৰেছৰ অৱস্থা বেছি বেয়া হৈছে আৰু কংগ্ৰেছৰ গ্ৰাছৰুটৰ ৱৰ্কাৰে আমাক কৈছে তাৰ স্থানীয় এম এল এবিলাকে অফ দ্য ৰেকৰ্ড আমাক কৈছে কি আমি আছোঁ আপোনালোকে চিন্তা কৰিব নালাগে আমাৰ কাৰণে এজন শক্তিশালী বিজেপি ৰুধিবৰ কাৰণে পাৰ্লিয়ামেণ্টত ক'বলৈ এজন আমাৰ জনগোষ্ঠীয় মিয়া মিয়া কৈ থাকে মিয়া জনগোষ্ঠীয় এজন লোকক আমিনুল ইছলাম 3বাৰৰ এম এল এ ঢিঙৰ এম এল এক আমি মিয়াৰ সমস্যা ক'বৰ কাৰণে পাৰ্লিয়ামেণ্টত পঠাম কিন্তু এইটো কথা মোক কওকচোন যে আপোনালোকে ধৰক দৰং ওদালগুৰিত
আপোনালোকৰ বিধায়ক আছে সেই লোকসভা সমষ্টিটোৰ ভিতৰত, এতিয়া তাত আপোনালোকৰ প্ৰাৰ্থী নাই, আপোনালোকৰ কাক সমৰ্থন? আজি সিদ্ধান্ত হৈছে, আজি আমাৰ হায়েষ্ট পলিচি মেকিং বডি চেণ্ট্ৰেল কমিটি, মই মাজতে কৈ লওঁ নেকি, আমাৰ হায়েষ্ট পলিচি মেকিং বডি যিখন চেণ্ট্ৰেল কমিটি, সেইখনৰ চেণ্ট্ৰেল হায়েষ্ট পলিচি, আজি তাত চেণ্ট্ৰেল কনফাৰেন্স হৈছিল কাউন্সিলৰ, তাত আমাৰ সিদ্ধান্ত হৈছে, কাৰণ আমি এটা ডেমক্ৰেটিক দল, আমি ইমান ডাঙৰ সিদ্ধান্ত, কাৰণে বাকীবিলাকত আমি খেলিবলৈ যোৱা নাই, য'ত আমাৰ 3.5 লাখ, 4 লাখ, 5 লাখ, 6 লাখলৈকে ভোট আছে, তাত সিদ্ধান্ত এইটো হৈছে কি বাকী 11টা ছিটত আমি বিজেপিক হৰুৱাবলৈ যোন শক্তিশালী হৈ থাকিব, সি কংগ্ৰেছো হ'ব পাৰে বা বেলেগ কোনোবা, যোন চবতকৈ বেছি শক্তিশালী হৈ থাকিব তাত এ আই ইউ ডি এফৰ ভোটাৰে সহায় কৰিব। এণ্টি বিজেপি ভোট দিব, তাৰমানে এণ্টি বিজেপি, আৰু যাৰ জিকাৰ সম্ভাৱনা, বিজেপিক হৰুৱাৰ যাৰ সিদ্ধান্ত, সি ইট মে বি কংগ্ৰেছ, কংগ্ৰেছ আমি আমি সহায় কৰিম। এটা সৰু কথা কওঁ, তেখেতে কৈছে সহায় নালাগে, চাওক আজি যমুনামুখ সমষ্টি কাজিৰঙা, দলগাঁও সমষ্টি দৰং ওদালগুৰি, আৰু আপোনাৰ শিলচৰ সমষ্টিত সোণাই, এই তিনিটা সমষ্টিত আমাৰ বিধায়ক আছে, আমাৰ লাখ লাখ ভোটাৰ আছে, আৰু তেওঁলোকে যদি কৈ দিয়ে নালাগে, তেতিয়া যদি সেই ভোটাৰে আমাৰ বিধায়কসকলক প্ৰেছাৰ দিয়ে কি চাওক এই কংগ্ৰেছতো কৈ আছে ভোট নালাগে, যেনেকৈ হিমন্ত বিশ্ব শৰ্মাই কৈছে কি মেয়াৰ ভোট নালাগে, তেওঁ কিয় কৈছে, তেওঁ পলিটিক্স আছে, কিন্তু যদি বিজেপি এই কংগ্ৰেছেও কয় ইলেকশ্যনৰ সময়ত কি মোক ভোট নালাগে, তেতিয়াহ'লে কিন্তু এ আই ইউ ডি এফ ৰাজনৈতিক সংকটত পৰিব। আপোনালোকৰ আপোনালোকৰ বয়াক বুলি বিধায়কে কয় যে এটা বিৰতি লৈছোঁ, এটা বিৰতি লৈছোঁ, বিৰতিৰ পিছত উভতি আহিম, চৰ্চা বাদ থাকিব।